হৌতুগুৱাহাটীৰ সমান্তৰালভাৱে আমিনগাঁৱতো কৃত্ৰিম বানপানীয়ে ভয়ানক ৰূপ লৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ আমিনগাঁৱৰ দয়াল নগৰ অঞ্চলত আৰু এই বৃহৎ অঞ্চলটো ইতিমধ্যে পানীয়ে বুঢ়াই ৰাখিছে আৰু কেইবাদিন ধৰি এনেদৰে জলমগ্ন হৈ আছে দয়াল নগৰৰ ইয়াতে আছে হাজাৰ হাজাৰ লোক আবাসী আৰু তেওঁলোকে বৰ কষ্টৰে দিন অতিবাহিত কৰিবলগীয়া হৈছে কিয়নো ইয়াৰ যি পানী ওলাই যোৱাৰ পথ একেবাৰে ৰুদ্ধ হৈ পৰিছে আৰু যাৰ বাবে বছৰৰ অধিকাংশ সময়ে পানীত ডুব গৈ থাকে আৰু শেহতীয়াকৈ নেৰে নাৰ পৰা বৰষুণে অধিক ভয়াৱহ কৰি তুলিছে এই কৃত্ৰিমমানৰ সমস্যাটো আৰু আমি পোনে পোনে যাম এইসকল লোকে আচলতে গোটেই ঘৰ তেওঁলোকৰ পানীত কেইবাদিনো ধৰি ডুব গৈ আছে আৰু অতি কষ্টৰে তেওঁলোকে দিন অতিবাহিত কৰিবলৈ দিয়া হৈছে আৰু ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰা পৰ্যবেক্ষণৰ বাবেও বিশেষভাৱে তেওঁলোকক ইয়ালৈ পঠিওৱা আহিছিল লোকসকলক তেওঁলোকে বিষয়া কৰ্মচাৰীসকল আহিছিল আহি পৰ্যবেক্ষণ কৰিছে কিন্তু এই মুহূৰ্তলৈ কোনো সিদ্ধান্তত উপনীত হব পৰা নাই যাৰ বাবে তেওঁলোকে তেওঁলোকৰ আহ ওলাই আহিছে আজি এনেদৰে বাহিৰলৈ তেওঁলোকৰ থকাৰ পৰিৱেশ নাই কি কব ঘৰৰ পৰা মানে আমাৰ ৰিলিফ নালাগে মুমন্তিৰি মহাজৰ গছ এইটো আমাৰ আহ্বান তাতে আমাৰ কালভাটোক ঠিক কৰি দিয়ে দুটা কালভাট আছিল আগৰ যিটো আমাৰ মেইন কালভাৰ আছিল পুৰণা ৰাস্তাৰ সেইটো কালভাৰ ঠিকেই আছিল যেতিয়া নতুন ব্ৰীজখন হলে নতুন ব্ৰীজখন হোৱাৰ পিছত চেকপ'ষ্টত এই কালভাৰটো সৰু হৈ গৈছে সৰু হোৱাৰ কাৰণে তাতে কালভাৰটো সৰু হৈ গৈছে পানী নোলায় তাৰপিছত ইফালে ডি চি গড়ে যিবিলাক বিল্ডিং বনাইছে যিমান জয়গুৰুৰ পাছ জয়গৰুৰ পানী চব আহি আমাৰ জয় অসমীয়া চিনাকপটি আৰু এই কালিবাৰী তিনিটা অঞ্চল পানীত ডুব যায় কিন্তু আগত ত্ৰিছ বছৰ বত্ৰিছ বছৰ আগত যেতিয়া আমাৰ গাঁওখন হৈছিল তেতিয়া আমাৰ পানী ঠিকে আছিল পানী নদীৰ পানী সোমোৱাও নাই এইটো বৰষুণৰ পানী ডাইৰেক্ট সোমাই ওলাই গৈছে কিন্তু এই ব্ৰিজৰ কাৰণে যেতিয়া কাৰ্বৰ্ড বনালে এই কাৰ্বৰ্ডৰ পিছত আমাৰ ইয়াত দল নগৰ পানী নাযায় মন্তৰীৰ মাজত আহিব আমাৰ ৰাস্তা ঘাট আৰু এই কাৰ্বৰ্ডটো ঠিক কৰি দিয়ে আমাৰ চাউল নালাগে ৰিলিফ নালাগে ৰিলিফৰ দৰকাৰ নাই দুই কিলো এ কিলো চাউল পানী চলিব নাপালে চলিব

কেনেকুৱা বাৰু কি বুলি কব কেনেকুৱা এইটো আমাৰ বানপানীটো মানে বৰষুণৰ পৰা পানীটো যিটো পানী জমা হয় সেই নলা নলমা পানীটো ওলাই যাব নোৱাৰে নোৱাৰা কাৰণে আমাৰ বানপানীটো হয় তাৰ কাৰণে আমাৰ ইয়াৰ গোটেই গাঁওখনৰ মানুহে এতিয়া অৱস্থা নোহোৱা হৈছে ভাত খাবৰ কাৰণে চাউল থাকিলেও বনাই খাব নোৱাৰে তাৰ লগতে গৰু গাই এইবিলাকৰো অৱস্থা একদম অৱস্থা বেয়া ক'তো ঘাঁহ খাবৰ কাৰণে নাই গতিকে মন্ত্ৰী মহোদয় বিনম্ৰ অনুৰোধ বিপিন যানটো অতি শীঘ্ৰে তাক খান্দি যানটো মুকলিয়াই এই গাঁও দুখন চীনাতপটি দয়াল নগৰ এনেকৈ কালিবাৰী এই গোটেই গাঁওকেইখনৰ অসুবিধাটো দূৰ কৰাৰ কাৰণে মন্ত্ৰী মহোদয় বিনম্ৰ অনুৰোধ এইটো কৰিলে আমাৰ ৰাইজৰ অসুবিধাটো দূৰ হব হয় আমি দেখুৱাম কি ধৰণে আৱাসীসকল এতিয়াও পানীৰ মাজতে আছে আৰু ঘৰসমূহ আমি দেখুৱাও যদি এনেদৰে আৰু নাই কিন্তু উপায় এইসকল লোক অতি দুখীয়া পৰিয়াল আৰু তেওঁলোকে ইয়াতে মৰণ জীৱন ইয়াতে বন্ধ কৰিব লাগিব কিয়নো তেওঁলোকৰ গত্যন্ত নাই আৰু এই আৱাসীসকলে আজি এদিন দুদিন নহয় কেইবাদিনো ধৰি এনে পানীত আৱদ্ধ হৈ আছে আৰু এই পানী কেতিয়া শুকাব তাৰ কোনো নিশ্চিত আচলতে সমাধান কোনো আগত নাই যাৰ বাবে তেওঁলোকে সহায়ো পৰিছে আৰু ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰা পৰ্যবেক্ষণৰ কাৰণেও পঠিওৱা আহিছিল যে কি ধৰণে ইয়াৰ পানী নিষ্কাশন কৰিব পৰা যাব কিন্তু এই মুহূৰ্তত আহ তেওঁলোকে কোনো সিদ্ধান্তত উপনীত হব পৰা নাই আৰু ইয়াৰ যি সমগ্ৰ আমিগাওঁ অঞ্চলৰ পানী ওলাই যোৱা বিপিন যান সেই বিপিন যানটো ইতিমধ্যে সৰু হৈ পৰিছে বুলি ইয়াৰে আবাসীসকলে অভিমত ব্যক্ত কৰিছে আৰু যদি আহ বিপিন যানটো মোকলাই দিয়া হয় তেতিয়াহ'লে সমগ্ৰ পানী বহুমূৰ্তত পৰিবগৈ আৰু তাৰ বাবে এতিয়া আশাবাদী হৈ আছে আৰু যিহেতু আহ জলসম্পদ বা লোক নিৰ্মাণ বিভাগৰ অভিযন্তাসকল আহি পৰ্যবেক্ষণ কৰিছে তেওঁলোকক এই বিষয়ে অৱগত কৰিছে স্থানীয় লোকে ইয়াৰ ওপৰত এই মুহূৰ্তত একো সিদ্ধান্ত লোৱা নাই কিন্তু যদিহে এই কামটো কিছু আহ আগবঢ়াই নিয়া হয় তেতিয়াহলে লোকসকল উপকৃত হ'ব কেনেকুৱা অসুবিধা অসুবিধা মানে বিৰাট অসুবিধা আমাৰ এই ইয়াতে ষ্টেডিয়াম আৰু আপোনাৰ হেৰি ডাঙৰ ডাঙৰ মস্ত মস্তৰীয়া বিল্ডিং বনাই আছে মেইন ডি পি জানটোৰ ওপৰে বনাই আছে ডি চি অফিচৰ পানী যাব লিটাৰ পানী সেই পানী যোৱা ৰাস্তাটো নাই সেই জামটো বন্ধ এই আমাৰ এই আমাৰ জয়পুৰৰ চিলাই মহাকাতিৰ পানী গোটেইখিনি দল নগৰত চিলাইৰ প্ৰতি কালি বাৰীত দি আছে ইহঁতে মেইন জানটো আটকাই থৈ দিছে তাতে ডাঙৰ পুখুৰী বনাইছে এই হেৰি ডি চি অফিচত পুখুৰীৰ আলিটো লগাই দিছে ৰেল লাইন লগত এইবোৰ জাম কৰি মেইন বিপি জানটো বন্ধ গুৰুত্বপূৰ্ণ কথা কৈছে যে যিটো শৰাইঘাট সৰু বৰ বুলি কোৱা হয় ডি চি অফিচৰ সন্মুখৰ সেই শৰাইঘাট সৰু বৰ ইতিমধ্যেই পুখুৰী খান্দি আৱদ্ধ কৰি পেলোৱা হৈছে আৰু যাৰ বাবে সেই পানী ওলাই নাযায় আৰু যাৰ বাবে এতিয়া সমগ্ৰ অঞ্চলবাসীয়ে পানীত তল যাব লগা হৈছে আৰু মই পোনে পোনে ইয়াত দেখুৱাই আছোঁ উত্তৰ আমিনগাঁৱৰ পৰা আৰু আমিন গাঁৱৰ এই বৃহৎ অঞ্চলত পানী ওলাই নোযোৱাৰ মূল কাৰণ হৈছে বিপিন যান আৰু এই বিপিন যান আচলতে কামৰূপ আয়ুক্ত কাৰ্যালয় সন্মুখত থকা শৰাইঘাট খৰিবৰ এই শৰাইঘাট খৰু বৰ আচল্ত খান্দাৰ পিছত এই পাৰসমূহ নিৰ্মাণ কৰাৰ পিছত পানীসমূহ ওলাই নোযোৱা বুলি কৈছে আৰু বিভিন্ন যদি সোনকালে মোকলাই দিয়া হয় তেতিয়াহ'লে এই বৃহত্তৰ অঞ্চলৰ পানী নিৰ্মিত নাইকিয়া হব বুলি সকলোৱে মত পোষণ কৰিছে গতিকে প্ৰত্যেকে আশাবাদী হৈ পৰিছে প্ৰশাসন চৰকাৰে সদিচ্ছাৰে এই অঞ্চলটোৰ লোকসকলক সোনকালে এই কৃত্ৰিম বান্ধৰ পৰা মুক্ত কৰিব লাগে